বোকাতহে পদুম ফুল ফুলে বুলি কয়। তার জ্বলন্ত উদাহরণ আমাৰ জাতীয় বিদ্যালয় কাকপথাৰৰ ছাত্ৰী তনুশ্ৰী হালৈ। গতিকে তনুশ্ৰী হালৈ আমাৰ বোকাৰ পদুম হৈ ফুলি উঠিছে, তাই উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। এইখন ঘৰৰ পৰাই তাই হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু চেণ্টাৰটোৰ ভিতৰতে সৰ্বোচ্চ নম্বৰ পাই জাতীয় বিদ্যালয় কাকপথাৰলৈ গৌৰৱ কৰি আনিলে। গতিকে তনুশ্ৰী হালৈ আমি উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আৰু লগতে অভিনন্দন জ্ঞাপন কৰিছোঁ। নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ মানিক অসম ইউটিউব চেনেললৈ। মই আজিৰ এই ভিডিঅ'টিত আপোনালোকক দেখুৱাবলৈ আগবাঢ়িছোঁ আমাৰ জাতীয় বিদ্যালয় কাকপথাৰ গৌৰৱ তনুশ্ৰী হালৈ। তনুশ্ৰী হালৈ খুব ভালকৈ হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছিল এই বছৰ। গতিকে তেওঁলোকৰ এই ঘৰখনলৈ আমি আহি পদাৰ্পণ কৰিছোঁহি। জাতীয় বিদ্যালয় কাকপথাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে আশীৰ্বাদ প্ৰদান কৰিছোঁ, ভৱিষ্যতে আৰু ভাল কৰিব। তাইৰ যি ফলাফল, সেই ফলাফল সম্পৰ্কে মই তাইৰ মুখৰ পৰা জানিবলৈ চেষ্টা কৰিম। লগতে আমাৰ বাইদেউ ছাৰসকলেও ইয়াত আছে, তেখেতক উৎসাহিত কৰিবৰ কাৰণে আহিছে, সকলো শিক্ষক শিক্ষয়িত্ৰী আহিছে আৰু ওচৰ চুবুৰীয়া সকলোৱে আছে, লগতে আছে তনুশ্ৰী মাকো আছে। গতিকে সকলোকে মই দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। প্ৰথমতে তনুশ্ৰী হালৈ, তোমাক অভিনন্দন জ্ঞাপন কৰিছোঁ জাতীয় বিদ্যালয় কাকপথাৰ তৰফৰ পৰা। তুমি আমাৰ গৌৰৱ, তুমি আমাৰ সম্পদ, হয়নে? তোমাৰ পৰীক্ষাৰ ফলাফল পাই কেনেকুৱা অনুভৱ হৈছে? তুমি মনে বিচৰামতে পাইছানে নম্বৰসমূহ? পাইছা। তোমাক অভিনন্দন জ্ঞাপন কৰিছোঁ, আগতেও কৈছিলোঁ খুব ভাল ৰিজাল্ট কৰিবা, হয়নে? আগবাঢ়ি যোৱা। আৰু তুমি তোমাৰ ভাইটি ভণ্টিসকলক কি বুলি পৰামৰ্শ আগবঢ়াবা, কেনেকৈ অধ্যয়ন কৰিব লাগে, কি বিচাৰিছা তুমি? আমাৰ বিদ্যালয়খনলৈ গৌৰৱ কঢ়িয়াই আনিব লাগিব এই ছাত্ৰ ছাত্ৰীসকলে। এতিয়া তুমি যেনেকৈ আনিলা ঠিক তেনেকৈ তোমাৰ পিছৰ ছাত্ৰ ছাত্ৰীসকলে গৌৰৱ কৰি আনিব লাগিব, হয়নে? কি বুলি পৰামৰ্শ আগবঢ়াবা? মই পৰামৰ্শ আগবঢ়াইছোঁ যে কোনো যাতে এলাহ বোলা বস্তুটো নকৰে, হয়নে? চবে ভালদৰে, সকলোৱে ভালদৰে পঢ়ি যায়, নিজৰ কৰ্মখিনি ভালদৰে কৰিবলৈ যত্ন কৰে। নিজৰ কৰ্মখিনি ভালদৰে কৰিবলৈ যত্ন কৰিলে সফল হ'বই নিশ্চয়। খুব সুন্দৰভাৱে মন্তব্য আগবঢ়াইছে তনুশ্ৰী হালৈ, আমি ভাল পাইছোঁ শুনি। তনুশ্ৰী যি কৰ্ম উদ্যম, তেওঁ যি নিষ্ঠা আৰু সততাৰে নিজৰ কৰ্তব্য সম্পাদন কৰিছিল, তাৰ ফলশ্ৰুতিত এয়া ফলাফল। জাতীয় বিদ্যালয় কাকপথাৰ গৌৰৱ কৰিছোঁ। আজিৰ দিনটোত আমি সকলোৱে উপস্থিত হৈছোঁহি, আমাৰ বিদ্যালয়ৰ অধ্যক্ষ মহোদয়ো আছে আৰু সকলোকে মই দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। তনুশ্ৰীক আমি আশীৰ্বাদ প্ৰদান কৰিছোঁ। লগতে মই ঘৰখনৰ পৰিৱেশটো দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। খুব কষ্টৰ মাজেৰে আমাৰ তনুশ্ৰী হালৈ এই ফলাফল লাভ কৰিবলৈ সক্ষম হ'ল। গতিকে তেওঁলোকৰ ঘৰখনক দেখুওৱাৰ প্ৰয়োজনীয়তা আছে। খুব ভাল মন্তব্য আগবঢ়াইছে যে ছাত্ৰ ছাত্ৰীসকলে নিজৰ দায়িত্ব কৰ্তব্যখিনি কেনেদৰে সম্পাদন কৰিব লাগে সেই সম্পৰ্কত ক'লে, আপোনালোককো অৱগত কৰিলোঁ। ইতিমধ্যে আমাৰ বিদ্যালয়ৰ অধ্যক্ষ মহোদয় আহি পালেহি। ছাৰ নমস্কাৰ, আপোনাৰ অনুভৱ আজি জানিব বিচাৰিছোঁ। আমাৰ ছাত্ৰী তনুশ্ৰী হালৈ খুব ভাল এটা ফলাফল প্ৰদৰ্শন কৰিলে এইখন ঘৰৰ পৰা, এইখন ঠাইৰ পৰা। আপোনাৰ এই ক্ষেত্ৰত আপোনাৰ অনুভৱ জানিব বিচাৰিছোঁ। তনুশ্ৰী হালৈ ৰিজাল্টটো পাই ভালে লাগিছে, কিন্তু তাইতো আৰু অকণমান আশা কৰিছিলোঁ। হয়, যিয়ে নহওক, এবাৰ এইবাৰ যি মেট্ৰিক পৰীক্ষা হৈছে, এই পৰীক্ষাটোত এটা নক্ষত্ৰ দিবলৈ যোৱাৰ বাবে হয়তো কিছু বেমেজালি দেখা দিলে। গতিকে তাইৰ ফলাফলটো যেনেধৰণে তাইও আশা কৰিছিলে বা আমি আশা কৰিছিলোঁ, সেইমানে আমি পোৱা নাই। ভৱিষ্যতৰ দিনত তাইৰ পৰা আৰু ভাল ফলাফল পোৱা আমি আশা কৰোঁ। হয়, ধন্যবাদ ছাৰ। খুব ভালকৈ আমি অনুভৱ কৰিছোঁ, হৃদয়ঙ্গম কৰিছোঁ কথাকেইটা। তনুশ্ৰী যেনেকৈ বিচাৰিছিল আৰু হয়তো আমিও যেনেকৈ বিচাৰিছিলোঁ, সিমানখিনি নহ'ল যদিও আমি সুখী হৈছোঁ। পৰৱৰ্তী সময়ত তনুশ্ৰী আগবাঢ়ি যাওক তাৰে আশা কৰিছোঁ। আৰু তেওঁলোকৰ ঘৰৰ পৰিৱেশটো আজি ওচৰ চুবুৰীয়া সকলোকে নিমন্ত্ৰণ কৰিছে এসাঁজ খোৱাবৰ কাৰণে, সেই পৰিৱেশটো মই দেখুৱাই ভিডিঅ'টো সামৰিব বিচাৰিছোঁ। ইয়াত খুব সুন্দৰভাৱে ভোজন আয়োজন কৰিছে আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ পৰা আশীৰ্বাদ বিচাৰিছে। আশা কৰিছোঁ তনুশ্ৰী হালৈ ভৱিষ্যত সুন্দৰ হ'ব, আগবাঢ়ি যাব, তাৰে আশাৰে মই ভিডিঅ'টি সামৰিছোঁ। পুনৰ সকলোকে লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে। আজি ভিডিঅ'টি ইমানতে সামৰিছোঁ, ধন্যবাদ।